নমস্কাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত, য'ত আপোনালোকক ক'ম যে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰৰ যিখিনি নেকি ল'ৰা ছোৱালী আছিল ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ্থ ছেমিষ্টাৰ ৰিজাল্টৰ অপেক্ষা কৰি, তো তেওঁলোকৰ বাবে এটা সুখবৰ আৰু যিখিনি ল'ৰা ছোৱালীৰ এক্সামটো বেয়া হ'ব তেওঁলোকৰ বাবে এটা বেয়া খবৰ যে তেওঁলোকৰ এক্সামৰ যিটো ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈ গৈছে, যিখিনি নেকি বি এ বি এছ চি বি কম যিখিনি নেকি টি ডি চি ছেমিষ্টাৰৰ ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ্থ ছেমিষ্টাৰ ৰিজাল্টসমূহ ডিক্লেয়াৰ হৈ গৈছে। তো আপোনালোকে আজি জাষ্ট পি ডি এফ হিচাপত পাব যিখিনি নেকি মাৰ্কশ্বিট আপোনালোকৰ কালি বা পৰহিৰ ভিতৰত আপোনালোকে এক্টিভেট হৈ যাব মাৰ্কশ্বিটৰ লিংকবিলাক, অৰ্থাৎ আপোনালোকে মাৰ্কশ্বিটবিলাক ডাউনলোড কৰিব পাৰিব। আজি জাষ্ট পি ডি এফত আপোনাৰ যদি নাম আছে তেতিয়াহ'লে আপোনালোকে পাছ কৰিছে, তো কেনেকৈ চাব, ইয়াত চি বি চি এছ নন চি বি চি এছ সকলোৱে ৰিজাল্ট ঘোষণা কৰাইছে। তো চিম্পলি আপোনালোকে ভিজিট কৰিব www.figubura.blogspot.com-ত। তো চিম্পলি ভিজিট কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব, তো য'ত আপোনালোকৰ তলফালে স্ক্ৰল ডাউন কৰিলে দেখা পাব যে গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰিজাল্ট 2020 বুলি লিখা আছে। চিম্পলি তলত প্লাছ আইকনত ক্লিক কৰি দিব, তেতিয়া ফুল ন'টিফিকেশ্যনটো আপোনালোকে চাব পাৰিব। তো আজি জাষ্ট সকলোবিলাকৰ ৰিজাল্ট ঘোষণা কৰা নাই, জাষ্ট ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ, ফিফ্থ ছেমিষ্টাৰৰ কিছুমানৰ ৰিজাল্ট ঘোষণা কৰিছে, অৰ্থাৎ বি এ বি এছ চি বি কমৰ অনুযায়ী। তো চিম্পলি আপোনালোকে চাব পাৰিব ৰিজাল্টসমূহ ইয়াত ডিক্লেয়াৰ কৰা হৈ গৈছে। তো প্ৰথমে যিখিনি নেকি চি বি চি এছ ল'ৰা ছোৱালী আছে বি এৰ, তো বি এৰ আণ্ডাৰ যিখিনি নেকি চি বি চি এছ ফাৰ্ষ্টৰ জেনেৰেলেই হওক বা মেজৰ হওক, তেওঁলোকৰ ৰিজাল্টসমূহ কামিং চুন দেখুৱাইছে, অৰ্থাৎ আজি প্ৰায় আপোনালোকৰ সন্ধিয়াৰ ভিতৰত আমাৰ এভেইলেবল হৈ যাব, আপোনালোকে চাব পাৰিব। লগতে বি এৰ যিখিনি নেকি থাৰ্ড ছেমিয়ৰ মেজৰ আৰু জেনেৰেল দুটাকে লৈ 22 মে 2020 তেওঁলোকৰ ৰিজাল্টসমূহ ঘোষণা কৰা হ'ব। কিন্তু যিখিনি নেকি লগতে বি এ ফিফ্থ ছেমিয়াৰ মেজৰ আৰু জেনেৰেলৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে ৰিজাল্ট আজি সন্ধিয়াৰ ভিতৰত এভেইলেবল হৈ যাব। তো চাওক ইয়াত যিমানবিলাক নেকি কামিং চুন দেখুৱাইছে, তাতে সকলোবিলাকৰ লিংক যেতিয়া এক্টিভেট হ'ব মই ইয়াত লগাই দিম, আপোনালোকে চাব পাৰিব। অৰ্থাৎ সন্ধিয়া 5টা বা 6টা বজাৰ আগত আপোনালোকৰ ৰিজাল্টসমূহ ডিক্লেয়াৰ হৈ যাব। কিন্তু য'ত নেকি তাৰিখ লিখা আছে তেওঁলোকৰ তাৰিখ অনুযায়ী ৰিজাল্টসমূহ ঘোষণা কৰা হ'ব। ইয়াত আপোনালোকৰ বি এ থাৰ্ড ছেম মেজৰ আৰু জেনেৰেল 22 মে'ৰ দিনাই ঘোষণা কৰা হ'ব। লগতে আমি যদি বি কমৰ চাওঁ, অৰ্থাৎ যিখিনি কমাৰ্চৰ ল'ৰা ছোৱালী তেওঁলোকৰ অকল থাৰ্ড ছেমৰ মেজৰে হওক বা জেনেৰেলৰ হওক ৰিজাল্টসমূহ ঘোষণা কৰা হৈছে, আপোনালোকে ক্লিক ইয়াৰ অপশ্যনত গ'লে চাব পাৰিব। কিন্তু যিখিনি নেকি চি বি চি এছৰ আৰু বি কম ফিফ্থ ছেমিষ্টাৰ আছে তেওঁলোকৰ কামিং চুন দেখুৱাইছে, অৰ্থাৎ তেওঁলোকৰ প্ৰায় সন্ধিয়া 5টা 6টা বজাত এক্টিভেট হৈ যাব, আপোনালোকে চাব পাৰিব ৰিজাল্টসমূহ পি ডি এফটো ডাউনলোড কৰি। লগতে আপোনালোকৰ বি এছ চি অৰ্থাৎ যিখিনি ছায়েন্সৰ ল'ৰা ছোৱালী আছে তেওঁলোকেও চাব পাৰিব ইয়াত। তো তেওঁলোকৰ যিখিনি নেকি স্পেচিয়েলি থাৰ্ড ছেমৰ মেজৰ আৰু জেনেৰেল ল'ৰা ছোৱালীয়ে তেওঁলোকৰ ৰিজাল্টসমূহ চাব পাৰিব এতিয়া। কিন্তু যেতিয়া 5টা বা 6টা বাজিব তেতিয়া আপোনালোকৰ চি বি চি এছৰ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু বি এছ চি ফিফ্থ ছেমিষ্টাৰ যিখিনি নেকি নন চি বি চি এছৰ আণ্ডাৰত পৰে, তো তেওঁলোকৰ ৰিজাল্টসমূহ 6টা বা 5টা বজাত এক্টিভেট হৈ যাব। তো ভিডিঅ'টো লাইক কৰিব, আৰু যদি কোনোবা ল'ৰা ছোৱালীয়ে পাছ কৰিছে লাইক কৰাটো কম্পালচৰী, কমেণ্ট কৰাটো কম্পালচৰী। ধন্যবাদ। ভিডিঅ'টো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰাটো নাপাহৰিব।